দৰ্শকসকল আজি মই আপোনালোকক বৰ সহজভাৱে তাচেল কেইডালমান বনাই তাৰে কি কৰোঁ চাওকচোন মই তাৰ বাবে লৈছোঁ এখন কপিবুক দুবিধ ঊলৰ সূতা এখন কেঁচি আৰু ফণি এখন এতিয়া মই এয়া ঊলখিনি বহি পেলাই মেৰিয়াই ল'লোঁ আগৰ ভিডিঅ'টো মই দেখুৱাইছোঁ তাৰ তাচেল কেনেকৈ বনায় আজিও চাওকচোন মই বিভিন্ন ৰঙৰ তাচেল বনাম এনেদৰে মেৰিয়াই লৈ দুভাগ কৰি কাটি ল'ম কিছু নহয় ওচৰতে থৈছোঁ এডাল তাচে গাঁঠিটো কেনেকৈ দিছোঁ মন কৰকচোন দেখিছে নহয় বেজী সূতা বাহলা একো নোহোৱাকৈ আমি কেনেদৰে সহজভাৱে ঊলৰ তাচেল বনাব পাৰোঁ বিভিন্ন ধৰণে আপুনি গাঁঠি দিব পাৰে মই বেলেগ বেলেগ ধৰণে যেনেদৰে দিব লাগে দেখুৱাইছোঁ আপোনালোকৰ যিবিধ সুবিধা হয় সেইবিধে ব্যৱহাৰ কৰিব ৰং বিৰঙৰ তাচেলে যিকোনো বস্তুৰে সৌন্দৰ্য বৃদ্ধি কৰে সেয়ে মই আজি আপোনালোকক এই তাচেলকেইডাল দি এটা বেগ প্ৰস্তুত কৰা দেখাম মই নশিকাৰু আৰু কণমানি শিশুসকলৰ সুবিধাৰ্থে এই ভিডিঅ'বিলাক প্ৰস্তুত কৰোঁ গতিকে যিসকল পাৰ্গত তেওঁলোকে ক্ষমা কৰিব আৰু মই যিহেতু নশিকাৰুৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ গতিকে পুংখানুপুংখভাৱে দেখাবলৈ ইচ্ছা কৰিছোঁ কৰি চাব মোৰ ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব ভাল পালে শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেলটো ৰিং কৰি থ'ব ধন্যবাদ